নমস্কাৰ, হ্যাপি ইণ্ডিপেণ্ডেন্স ডে। প্ৰাগৰ সমুদ্ৰসকলক মই সমীৰঞ্জনে স্বাগত জনাইছোঁ। আৰম্ভ কৰিবলৈ ওলাইছোঁ আমাৰ বিশেষ অনুষ্ঠান USTM জ্ঞান প্ৰবাহ। 10+2 অৰ্থাৎ দ্বাদশ শ্ৰেণীৰ পাছত আৰু স্নাতকৰ পাছত আফটাৰ গ্ৰেজুৱেশ্যন ছাত্ৰ ছাত্ৰীসকলে কি কৰিব, কোন বিভাগত তেওঁলোকে এডমিশ্যন ল'ব বা কোন বিভাগত তেওঁলোকৰ জীৱিকা নিৰ্বাচন কৰিব, এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্নই ছাত্ৰ ছাত্ৰীসকল আৰু অভিভাৱকসকলক ব্যথিত কৰি তোলে। আমি এই সংক্ৰান্ত আজি কথা পাতিবলৈ আমি ষ্টুডিঅ'ত উপনীত হৈছোঁহি। আমাৰ লগত আছে তিনিজন বিশিষ্ট কেৰিয়াৰ এক্সপাৰ্ট। মই প্ৰথমৰ পৰা তেখেতসকলক চিনাকি কৰিব বিচাৰিছোঁ। ডক্টৰ সঞ্চিতা ৰয়, ৱেলকাম টু প্ৰাগ নিউজ। তেখেত HOD ডিপাৰ্টমেণ্ট অফ ফিজিক্স USTM। তেখেতৰ কাষত আছে মিষ্টাৰ দেৱাশিষ সাহা, ডাইৰেক্টৰ অপাৰেশ্যনছ আৰু USTM। ৱেলকাম টু প্ৰাগ নিউজ। অলপ পাছতে আমাৰ লগত আহি যোগ দিবহি মিষ্টাৰ জৈনুল আবুদ্দিন, ৰেজিষ্টাৰ ৰিষ্ট। মই প্ৰথমতে মিষ্টাৰ দেৱাশিষ সাহা আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ। মই অলপ আগতে দৰ্শকসকলক জনালোঁ যে 10+2 আৰু গ্ৰেজুৱেশ্যনৰ পাছত ছাত্ৰ ছাত্ৰীসকল বা অভিভাৱকসকল অলপ চিন্তিত হয় কোন বিভাগত তেওঁলোকে এডমিশ্যন ল'ব বা কোন বিভাগত তেওঁলোকৰ জীৱিকা নিৰ্বাচন কৰিব। এই সংক্ৰান্তত আপুনি তেখেতসকলক প্ৰথমতে কি ধৰণে গাইড কৰিব? নমস্কাৰ, থেংক ইউ। আজি ৰাতিপুৱাই মই ইণ্ডিপেণ্ডেন্স ডেৰ অৱসৰত চবকে মোৰ ফালৰ পৰা হেপী ইণ্ডিপেণ্ডেন্স ডে উইচ কৰিব বিচাৰিছোঁ। USTMৰ ফালৰ পৰা হেভ এ গ্ৰেট লাইফ এণ্ড আই উইচ দেট আৱাৰ কাণ্ট্ৰি we will all work together to make it a wonderful and a beautiful country. For a country to be beautiful, the most important thing is nowadays it has come up a happiness index. You must have heard about it. A lot of countries are practicing the happiness index. So, if the happiness index of the country is good, then the country is bound to progress and people in this country will be happy. So, today morning I was going through a small phrase someone sent me, that success is not the key to happiness, but happiness is the key to success. So, whatever we are doing today in our career and in life, if we are happy doing it, then we are bound to be successful. So, with that thing, I would want to harp upon one specific point for every student who are studying in 9th, 10th, 11th, 12th. Please start introspecting yourself. নিজৰ ভিতৰৰ নিজৰ ইণ্টাৰেষ্টবোৰ, নিজৰ জীৱনৰ লাইফষ্টাইল কেনেকৈ ধৰণে নিজে জীয়াই থাকিব বিচাৰোঁ, আমি কেনেকৈ ধৰণে কি ধৰণৰ মানুহৰ লগত আমি লগ কৰিব বিচাৰোঁ, কি ধৰণৰ কাম কৰিব বিচাৰোঁ, সেইবোৰ বস্তু নিজৰ কাৰণে জানি লোৱাটো খুব দৰকাৰ। যেতিয়া আমি জানি লওঁ, তাৰ পিছতে সেই হিচাপে যদি আমি নিজৰ কেৰিয়াৰ, নিজৰ প্ৰফেশ্যনখিনি চিলেক্ট কৰিব পাৰোঁ বা নিজৰ পঢ়া শুনাখিনি যদি সেই লাইনত আগবঢ়াই লৈ যাব পাৰোঁ, আই থিংক দেট ইজ দ্য ৱে টু গ'। সেইটোৱে মই ছাজেষ্ট কৰিম। চ' কিছু ষ্টুডেণ্টে হ'ব পাৰে যে মোৰ ভাল এটা জব কৰা ইজ মাই ডেফিনিশ্যন অফ ছাকচেছ। চ' সেই হিচাপে তেওঁলোকে জানিব লাগিব যে আজি থিয় হৈ যদি আমি নেক্সট 10 years বা নেক্সট 15 years যদি আমি চাওঁ, কি ধৰণৰ ইণ্ডাষ্ট্ৰি আমাৰ গ্ৰ' কৰি আছে, কোনফালে আমাৰ ইকনমি কি গতি কৰি আছে। চ' এইবিলাক বস্তু যদি আমি জানো, তেনেহ'লে আমি গম পাম যে কি ধৰণৰ জব অপৰচুনিটিজ আহি আছে। আমাৰ সময়ত গুগল বোলা কিবা বস্তু নাছিলে। টুডে অন দ্য ইণ্টাৰনেট we have so many search engines and we have so much of information available on the cloud that তাতে আমি জানিব পাৰোঁ, সৰু সৰু ডিটেইলছো আমি জানিব পাৰোঁ যে আমি যদি এইটো প্ৰফেশ্যন কৰিব বিচাৰোঁ কি পঢ়িব লাগিব, ক'ত আছে তেনেকুৱা ধৰণৰ ইনষ্টিটিউট, কেনেকৈ ধৰণে আমি এডমিশ্যন পাব পাৰিম, কি এলিজিবিলিটি হ'ব তাৰ কাৰণে, এভৰি ডিটেইল ইজ এভেইলেবল। চ' ফাৰ্ষ্ট আই উড ছাজেষ্ট ইজ ইণ্ট্ৰস্পেকশ্যন এণ্ড ইফ উই ৱান্ট এ গুড জব, ফৰ হোৱাট কাইণ্ড অফ এ জব আই ৱান্ট টু ডু এণ্ড how I would like to proceed in that. So, that's very important. এইটো কণ্টেক্সটত এটা খুব ইম্পৰ্টেণ্ট বস্তু আছে which we call entrepreneurship. আজি it is very difficult for a society to offer paid jobs to every citizen, every employable citizen. Now, here there are some people who would definitely love to come forward and create job opportunities. When I say create job opportunities, meaning if I start something on my own and if I am able to start a business where some 5, 10, 25 people can be employed and I can offer jobs to them. So, that kind of a job creation entrepreneurship can definitely be and must be also looked at when we are a student from that time only. So, 3 prospects basically. One is I purely want to pursue my interests and hobbies and I am not really going to run after money. So, that's one way of living you may want to select.
One is you want to have a very successful job and you want to have a good life, good money. So that's another way you can think. And another is you want to do something for the society and yourself together. So you want to do something for the people who are looking for job. You want to start something on your own. So that is something which also can be a third option. So in this regard, I would really urge upon the students to think in detail and gather information and then take a decision. আচ্ছা ধন্যবাদ জানাইছো আপোনাক আৰু এখিনি আৰু এটা কথা আছে ষ্টুডেণ্টখিনিক যিখিনি আপুনি এডভাইচ দিলে সেইখিনি ঠিক আছে কিন্তু হোৱাট এবাউট পেৰেণ্টছ ৰুল এনেকুৱা কিছুমান আমি ষ্টুডেণ্ট পাওঁ যিসকলে কিবা এটা বেলেগ ধৰণৰ মন মেলে কিন্তু অভিভাৱক বা পেৰেণ্টছৰ মনটো বেলেগ তেওঁলোকে প্ৰেছাৰ দিয়া হয় ষ্টুডেণ্টক যে এইটোহে কৰিব লাগিব ইফালে ফেমিলি প্ৰেছাৰ বা পেৰেণ্টছৰ প্ৰেছাৰত হয়তো তেওঁলোকে সেইটো লাইনত যায় সেইটো প্ৰফেশ্যন চুজ কৰে কিন্তু ইমান ছাকচেছ নহয় মই জানিব বিচাৰিছোঁ হোৱাট এবাউট দ্য ৰোল অফ এ পেৰেণ্ট See, parents' role to খুব crucial. এনেকুৱাও নহয় it has to be a very balanced role মই কম এনেকুৱাও হ'ব নালাগে যে ষ্টুডেণ্টে মানে ল'ৰা ছোৱালী যি কৰিব বিচাৰিছে কৰিব দিয়া a certain amount of guidance is also important because what the students can gather from the internet is information but what the parents can offer is their experience which they have gathered through, in their life. So that life experience is very, very important which also should be mixed with the information which you have and then take a balanced approach. So parents definitely force koribo nalage kunba eta lora swalik je tumi eitu poriboi lagibo aru jiye tumi bhal poa hebilak bad dia and you have to study this. That definitely is not a way to go. But yes, the parents should take the role of a counseling role and suggest what options are there if certain professions are chosen or decided by the children and thus give them all kinds of life experience information that তই যদি এনেকুৱা ধৰণৰ পঢ়াশুনা কৰ এইবিলাক তই পাবি ঠিকে কিন্তু এই অসুবিধাবোৰ তই পাব পাৰা so this positive and the negative balanced information once they have then taking a conscious decision will only make them prone to happiness. They will be able to avoid any kind of mishap and be happy, stay happy throughout their life. মানে আলোচনাৰ মাজেৰে এইটো সমস্যা সমাধান কৰিব পাৰি মই ডক্টৰ সঞ্চিতা ৰয় আপোনাৰ ওচৰত যাব বিচাৰিম 10+2 পাছত কেনেকুৱা ধৰণৰ এন্ট্ৰেন্স আছে যিসকলৰ কিছুমান ছাত্ৰ ছাত্ৰীয়ে জানে বা কিছুমানে নাজানে তেওঁলোকক আপুনি কি ধৰণৰ এডভাইচ কৰিব নমস্কাৰ প্ৰথমতে স্বাধীনতা দিৱসৰ উপলক্ষে মই সকলোকে আন্তৰিক শুভেচ্ছা জনালোঁ আৰু 10+2 ৰ পিছত কিছুমান মানে কোৰ্সেছ আছে যেটো মানে পিওৰ সায়েন্সেছত গ্ৰেজুৱেশ্যন কৰিব পাৰে সাপোজ লাইফ সায়েন্সেছ হল ফিজিক্স কেমিষ্ট্ৰি পিওৰ সায়েন্সেছ ষ্ট্ৰীম ললে এটোৰ কেতিয়াও মানে এন্ড নাই সদায় এটো ইট উইল ফাইণ্ড ইটস ৱে মানে ফাৰ্দাৰ কোনোবাই যদি মাষ্টাৰ্ছ কৰিব বিচাৰিছে বা ওপেনিং বহুত ব্ৰড হয় আৰু কিছুমান কোৰ্সেছ যেনেকৈ আজিকালি বিএসসি ইন কম্পিউটাৰ সায়েন্স আৰু বিটেক কম্পিউটাৰ সায়েন্স এতিয়াৰ মানে কম্পিউটাৰ সায়েন্স বা কম্পিউটাৰ এপ্লিকেশ্যনছ বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে কিছুমান সাবজেক্ট আছে যেনেকৈ চাইবাৰ সিকিউৰিটি এণ্ড ফৰেনচিক্স it's very demanding now আজিকালি মানে যিবিলাক সাইবাৰ ক্ৰাইম বা এইবিলাক হৈ আছে তাৰ পিছত ক্লাউড টেকনলজি ইনফৰমেশ্যন সিকিউৰিটি আৰ্টিফিচিয়েল ইন্টেলিজেন্স to আৰু এটা ইম্পৰ্টেণ্ট কোৰ্স এটো যদি গ্ৰেজুৱেশ্যন কৰিব পাৰে ইয়াৰ স্কোপ বহুত ওয়াইড হয় আৰু মেচিন লাৰ্নিং বিগ ডেটা তো এইবিলাক বিগ ডেটা আৰু মেচিন লাৰ্নিং সাৰ্টিফিকেট কোৰ্স বিএসসি টু কৰিবই পাৰে তাৰ বাহিৰেও ডিপ্লোমা কোৰ্সেসও আছে ডিপ্লোমা আৰু গুগলত বহুত ইনফৰমেশ্যন থাকে সো ষ্টুডেন্টছে যদি বিচাৰে যে পিছলৈকে হিহঁতে কন্টিনিউ কৰিব নে নকৰে হিহঁতে শৰ্ট টাৰ্ম কোৰ্সেসও কৰিব পাৰে তাৰ পিছত আছে মেডিচিনছ সো আগত আমি জানো যে মানে ইউজুৱেলি পেৰেণ্টছ বিলাক সবে আগতে ইঞ্জিনিয়াৰিং নহলে মেডিকেল এই দুটাই প্লাস 10+2 ৰ পাছত সো পেৰেণ্টছ ইমান বেছি মানে সিৰিয়াস হৈ যায় যে তাহাঁতক এন্ট্ৰেন্স মানে দে মেক देयर ওয়ার্ডস প্ৰিপেয়াৰ ফৰ the entrance examination for engineering and medical so medical jodi ami bhabu medical okol MBBS en nohoy MBBS is one way
তাৰ বাহিৰেও আজিকালি হাইলি ডিমান্ডিং হ'ল BAMS মানে বেচেলৰ অফ আয়ুৰ্বেদা মেডিচিন এণ্ড চাৰ্জাৰী, BHMS বেচেলৰ অফ হোমিওপেথিক মেডিচিন এণ্ড চাৰ্জাৰী, তাৰপিছত আৰু এটা কোৰ্চ BNYS যিটো নতুন মানে আমি আজিকালি শুনো বেচেলৰ অফ নেচাৰোপেথি এণ্ড য়োগিক চায়েন্স, আৰু BEMS মানে বেচেলৰ অফ ইলেক্ট্ৰো হোমিওপেথি মেডিচিন এণ্ড চাৰ্জাৰী। চ' য়োগিক চায়েন্স আৰু নেচাৰোপেথি আজিকালি মানুহবিলাকে আমাৰ মানে এই ষ্ট্ৰেছফুল লাইফ আৰু যিবোৰ মানে হেৰি আমি মানুহবোৰে চবে আজিকালি আয়ুৰ্বেদৰ ফালে আৰু নেচাৰোপেথিৰ ফালে যাব বিচাৰিছে। চ' তাৰ নলেজটো বহুত ইম্পৰ্টেণ্ট। চ' চিন্স ইটছ আ ব্লুমিং ওৱান, তো এইটোত মানুহে মানে ষ্টুডেণ্টখিনিয়ে 10+2ৰ পিছত এনেকুৱা কেৰিয়াৰ এটা ল'ব পাৰে, তাহাঁতে বেচেলৰ ইন দিছ কাইণ্ড অফ চায়েন্স ফিল্ড ল'ব পাৰে। আৰু ডক্টৰ ৰয়, মই অকণমান আপোনাক ইণ্টাৰাপ্ট কৰিম আৰু ব্ৰেকৰ সময় হৈছে, ব্ৰেকৰ পাছত মই আপোনাৰ ওচৰলৈ পুনৰ আহিম। আৰু প্ৰিয় দৰ্শক, এটা চমু বাণিজ্য বিৰতি। কাৰণৰ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আমি কথা পাতি আছিলোঁ হোৱাট নেক্সট আফটাৰ 10+2 এণ্ড গ্ৰেজুৱেশ্যন। মই পুনৰ ডক্টৰ ৰয় আপোনাৰ ওচৰত যাব বিচাৰিম। আমি কথা পাতি আছিলোঁ কিছুমান এণ্ট্ৰেঞ্চৰ বিষয়ে আফটাৰ 10+2, 12 পাছ কৰাৰ পাছত কিছুমান এণ্ট্ৰেঞ্চৰ কথা পাতি আছিলোঁ। মই মাজতে ইণ্টাৰাপ্ট কৰিছোঁ ব্ৰেকৰ কাৰণে, আপোনাৰ পাছৰখিনি আমাক জনাওক। এণ্ট্ৰেঞ্চটো তাকে আজিকালি মই যিটো ক'লোঁ যে আমাৰ যিবিলাক ইঞ্জিনিয়াৰিং মেডিকেল এণ্ট্ৰেঞ্চ দি পিনে তাৰে বাহিৰেও বহুত স্ক'প আছে। কিছুমান মেৰিট বেচিছত লয়, কিছুমান ইনষ্টিটিউশ্যনে নিজাকে পৰীক্ষা পাতে, তাহাঁতে হেৰি কয়, কিন্তু ছাবজেক্ট স্পেচিফিক যিবোৰ মই মানে ক'ব বিচাৰিছোঁ, কিছুমান ষ্টুডেণ্টে হয়তো এইবোৰ মানে ছাবজেক্টৰ বিষয়ে ভাবা নাই যে তাহাঁতে নিজৰ কেৰিয়াৰ হিচাপে ল'ব পাৰে, কিন্তু ইয়াৰ স্ক'প বহুত আছে। চ' মই কৈ আছিলোঁ নেচাৰোপেথি আৰু য়োগিক চায়েন্সৰ বিষয়ে। তাৰপিছত আৰু এতিয়া পেণ্ডেমিক টাইমছত during these times we have realized that the importance of pharmaceutical sciences, medical-or বাহিৰেও আমি মানে এনেকুৱা কিছুমান ড্ৰাগ ডিস্কভাৰ কৰিব পাৰোঁ নেকি। চ' ফাৰ্মাচিউটিকেল চায়েন্সেছ ষ্ট্ৰং হোৱাত সেইটো এটা কেৰিয়াৰ হিচাপে ষ্টুডেণ্টে ল'ব পাৰে আদাৰ দেন মানে পিয়'ৰ মেডিকেল চায়েন্সেছ। চ' ফাৰ্মাচিউটিকেল চায়েন্সেছ আমাৰ USTMতো আমাৰ কোৰ্চেছ আছে। চ' আফটাৰ 10+2 বি ফাৰ্ম ল'ব পাৰে। ষ্টুডেণ্টছে ডিপ্ল'মা ইন ফাৰ্মাচী কোৰ্চো কৰিব পাৰে যদি সিহঁতে ভাবে যে তাহাঁতে পিছলৈকে বেলেগ ফালে কেৰিয়াৰটো সিহঁত ল'ব বিচাৰিছে, তেতিয়া ফাৰ্মাচিউটিকেল। আৰু এটা হেৰি ছাবজেক্ট হ'ল ফিজিঅ'থেৰাপি। চ' ফিজিঅ'থেৰাপি, বেচেলৰ ইন ফিজিঅ'থেৰাপি, এইটো খুব ইম্পৰ্টেণ্ট ছাবজেক্ট এটা। আজিকালি সেই ষ্ট্ৰেছৰ কথা যেতিয়া মই ক'লোঁ, বা পিপল আৰ মোৰ কনচাৰ্ণ এবাউট দেয়াৰ কেৰিয়াৰ but not about their health. So medical sciences, so allied medical sciences is equally important. So এইবিলাক কোৰ্চেছো ল'ব পাৰে। আৰু আমি যদি চাওঁ ফিজিঅ'থেৰাপিৰ বাহিৰেও বায়'টেকনলজিৰ বেচেলৰ ইন বায়'টেকনলজি ইজ অলছ' অফাৰ্ড ইন USTM। আৰু অকুপেশ্যনেল কোৰ্চেছো আছে। চ' এইবিলাক হ'ল অপেনিং টু নিউ ডমেইনছ, যিবিলাক আমি আগত জানো তাৰ বাহিৰেও। ধন্যবাদ জনাইছোঁ। মই মিষ্টাৰ চাহা আপোনাৰ ওচৰলৈ পুনৰ যাব বিচাৰিম। ডক্টৰ ৰয়ে আমাক যিখিনি ক'লে সেইখিনিতো ছায়েন্স ষ্ট্ৰীমৰ প্ৰফেশ্যন। এতিয়া মই যদি জানিব বিচাৰোঁ আৰ্টছ বা কমাৰ্চ ষ্ট্ৰীমৰ প্ৰফেশ্যন কেনেকুৱা ধৰণৰ আছে? ৱেল, আজিকালি আৰ্টছ ষ্ট্ৰীমৰ প্ৰফেশ্যনটো আৰ্টছ বুলি আৰু সীমিত হৈ থকা নাই। It has got very broadened as humanities, and there are allied subjects have come up. So again, I will come back to the same thing. Like say for example, if you take the case of our university, today after a graduation, many students wants to go for a civil services, whether it is a state or a central civil services examination. Now we have a course called Bachelor of Administration and Governance. Okay. Now this course only concentrates on the subjects which are supposed to be opted for during their
UPSC or APSC examination. Now, what happens? This subject takes care of all the preparations and the mentoring while studying the graduation. So, people who normally lose 1 or 2 years after graduation, they will not lose. So, this kind of course we have. Okay. Now, civil services is a big option. Now, any other option also, if you say, because see, one part is if we do arts or humanities and then pursue that line, whether it is English or whether it is political science, economics, there are so many scopes to pursue in specific line. Okay, the list is endless. But apart from that also, after arts graduation, there are so many government allied services which are there, and all those examinations are conducted on a competitive basis and on a national basis. So, in our university also realizing this aspect, we have our center for competitive examinations, where we have got these cells which take care of students mentoring for civil services, mentoring for the allied services examinations, mentoring for all kinds of other competitive coaching, mentoring for NET examination, SLATE examination, GATE examination. So, all these coachings are there. Now, graduation in arts you can select because of your choice, not because of the marks you get. See, a normal notion in the society is if I am scoring low, then I should take arts. If I am scoring 90%, then I definitely should take science. I think that's become a myth now. Even a high scoring student has all the rights to go and take for arts, because we have very promising careers in the humanities and the arts stream. And students who are interested in the arts stream, not because of their marks, but because of their liking and the inclination for the subject, must go for that arts without any hesitation, because the list is endless of the scope of career. By the way, what are the factors important for cracking these kind of exams? So, the factors are very simple, without complicating it. First, we have to know what exactly is the course subject, understand my strengths. If I am preparing for the examination, I have to understand my strengths, understand my weak areas. I have to dwell on my strengths first, because whenever I am giving any competitive examination, my strengths are my first domain on which I should rely cracking that examination. Then, identifying the weak areas, I have to seek for mentorship. I have to seek for people who can mentor me for those areas and those examinations. And that is the reason I mentioned that in our university, we have this Center for Competitive Examination, where we identify students. It is not that we give all kinds of coaching to everyone. We identify students basis their interests and skills and whatever is their strength, and then accordingly counsel them to take up that kind of a coaching which is fit for that student specifically. Right. And then we handhold them to giving that examination, and we have been very successful in this regard. We have a huge amount of successful candidates who have qualified NET, SLATE, GATE and all these kind of coaching examinations. Our BA Administrative and Governance, this batch has not yet come out. So, I am sure there will be so many other successful candidates in civil examination, civil services examination from this program also. So, the question which you are asking, what is required? One thing is identifying your strengths and weaknesses and then preparing accordingly, that is number one. Number two is you have to have a routine and a discipline. It is not that you have to study all 24 hours, because while studying, your health and your mental frame is also very important. So, you have to keep yourself entertained, you have to do your own exercises or your own play and sports also, so that your body is fit. So, all this 360-degree approach one has to take. If you only concentrate on studies and only read, that's, I don't think that is the right way to go. So, that's the approach you should take. ধন্যবাদ জনাইছোঁ। আন এটা ব্ৰেকৰ সময়, ব্ৰেকৰ পাছত মই আকৌ পুনৰ আপোনাৰ ওচৰলৈ আহিম। আন এটা বাণিজ্য বিৰতি। খণ্ডবিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে USTM জ্ঞান প্ৰবাহ। আমাৰ লগত বৰ্তমান আহি উপস্থিত হৈছেই মিষ্টাৰ জৈনুল আবুদ্দিন, ৰেজিষ্ট্ৰাৰ ৰিষ্ট। ৱেলকাম টু প্ৰাগ নিউজ, আপোনাক স্বাগতম জনাইছোঁ। আমি অলৰেডি কথা পাতি আছোঁ কিছুমান কেৰিয়াৰৰ বিষয়ে আফটাৰ 10+2
আৰু গ্ৰেজুৱেশ্যন এতিয়া মই আপোনাক পৰা জানিব বিচাৰিম 10th পাছ কৰাৰ পাছত এইবাৰ কিছুমান ষ্টুডেণ্টৰ পাৰ্চেণ্টেজ বিৰাট কম বহুত কম আৰু তেওঁলোকে ক'ত এডমিশ্যন ল'ব কি কৰিব একো মোৰ পোৱা নাই আপুনি তেনেকুৱা ষ্টুডেণ্টক কি এডভাইচ কৰিব এইবাৰ যিটো এক্সাম হৈছে ধৰি লওক ক্লাছ 10 या 12 তো মোষ্ট প্ৰবলি মেক্সিমাম boards এক্সাম কণ্ডাক্ট কৰা নাই দিছ এক্সামছ আৰ অন দ্য বেচিছ অফ ক্যালকুলেশন অফ ক্লাছ 9 8 অৰ 11 10 সো বহুতৰ কম পাৰ্চেণ্টেজ পাব পাৰে ইয়াত এটা বস্তু আমি লক্ষ্য কৰিবলগীয়া দৰকাৰী যে মোৰ পাৰ্সোনাল যদি মই এক্সাম দিছো মই এক্সাম কিবা এটা ৰিজাল্ট পাইছো তো ৰিজাল্ট যদি মোৰ পাৰ্চেণ্টেজ কম আছে তো I should analyze that yes this is what I deserve and this is what I got যদি মই deserve কৰো বেছি পাইছো কম then definitely betterment is one option হদায় betterment যাব লাগে আৰু যদি মই জানো মোৰ ক্যালিবাৰ ইমানটোৱে আছিল তো মই ইমানটোৱে পালো তো মোৰ হিচাপত আমি আৰু ওয়েট কৰি কিনে betterment দিবলে या ট্ৰাই কৰিব লাগে আৰু ভাল কৰিবলৈ তো it will be I think it will be a waste of time my point of view to henekwa student jar percentage kom henekwa na hoy je heti higher studies jabo noare ya higher secondary koibo noare ya mo henekwa student ok eta advice dim je heti technical courses korok professional courses korok ete professional course kobole kole 3-4 ta bahut easy example ase mo besi fancy example nidu kele ki jikhini amar ohomot available ase jor student ahikine koribo pare henekwa options hole bhal এতিয়া যদি কোনবা এটা আউট অফ ইন্ডিয়া या ধৰি লওক আউট অফ ষ্টেট যদি কিবা এটা মই সলিউশন কওঁ তো অবভিয়াসলি এটো মেবি ৰিচেবল নহব মেবি अवेलेबल নহব সো কিছুমান এক্সাম্পল মই দিব বিচাৰিছো যত থিওৰিটিক্যাল হাৰ্ড ওয়ার্ক কৰিব নালাগে ইমান প্ৰ্যাকটিক্যাল ওয়ার্ক কৰি কিনে আগবাঢ়িব পাৰি তেনেকুৱা কিছুমান কোৰ্সেস আছে ফৰ এক্সাম্পল ডিপ্লোমা আমাৰ অসমত বহুত কিটা ডিপ্লোমা কলেজ আছে আৰু বহুত ডিপ্লোমা কলেজ নতুনকৈ খুলিছে তো অবভিয়াসলি তাত অপশনস আছে যেকিটা স্টুডেন্ট 10 পাস কৰিছে হেতি জাস্ট পলিটেকনিক এন্ট্রেন্স টেস্ট টু পাস কৰিব লাগে অলৰেডি ফৰ্ম ফিল আপস হৈ গৈছে সাগে ইয়েস ফৰ্ম ফিল আপ হৈ গৈছে যোনে ফৰ্ম ফিল আপ কৰিছে আই থিংক আৰু অলৰেডি পিছুৱাইছিলে ডিটিএ আৰু যদি যোনে এক্সাম দিছে ডেফিনেটলি হেতি পলিটেকনিক পিএটি এক্সাম যদি দিয়ে ডেফিনেটলি পাস হ'ব আৰু ভাল ভাল ব্ৰাঞ্চত হেতি এডমিশন ল'ব পাৰিব আৰু ডিপ্লোমা কৰিলে বেনিফিট এটো হল কি তাৰ এটা ডিপ্লোমা কোৰ্সৰ ডিগ্ৰী আহি গল in future he 3 বছৰৰ টাইম পাই গল নিজকে ইমপ্ৰুভ কৰিবলৈ কাৰণে মই ক্লাছ 10 ত পঢ়াত ভাল নাছিলো মেবি মই ডিপ্লোমা কৰি থাকোতে মই নিজকে ইমপ্ৰুভ কৰিব পাৰো মই নিজকে ৰিপেয়াৰ কৰিব পাৰো কেলে কি কম্পিটিশনস বহুত বাঢ়ি গৈছে এনেকুৱা নহয় যে বহুত পোষ্ট এটাৰ কাৰণে অকল এটা ষ্টুডেন্টে এপ্লাই কৰিব এটা পোষ্টৰ কাৰণে নিয়াৰ अबाउट 100 200 ষ্টুডেন্টস এপ্লাই কৰে তো অবভিয়াসলি মই 100 200 ষ্টুডেন্টত বেটাৰ হ'ব লাগিব তো মই নিজকে টাইম কেনেকৈ দিম মই নিজকে টাইম ৰখি কিনে বেটাৰমেন্ট দি কিনে দিয়াতকে মই কিবা এটা কোৰ্স কৰো যত মই নিজকে ইমপ্ৰুভ কৰিব পাৰো আৰু তাৰ পিছত মই গৈ আকৌ হায়াৰ ষ্টাডিজ কৰিব পাৰো 10 ৰ পিছত ডাইৰেক্টলি ইঞ্জিনিয়াৰিং কৰিব নোৱাৰে 12 পাস কৰিব লাগিব 12 ৰ পিছত ক্ৰাইটেৰিয়া আছে হে ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব তেতিয়া ইঞ্জিনিয়াৰিং কৰিব পাৰিব ইয়া এই জেডব্লিউ এক্সাম দিব পাৰিব বাট যদি হে ষ্টুডেন্টে যদি সাপোজ 10 ত ভাল নকৰিলে ডিপ্লোমা কৰি ললে তো হি ডেফিনেটলি লেটাৰেল এন্ট্ৰি কৰি কিনে হি ইঞ্জিনিয়াৰিং কমপ্লিট কৰিব পাৰে আৰু ভাল জব কৰিব পাৰে সো দ্যাট ইজ ওয়ান অপশন ডিপ্লোমা নেক্সট অপশন হল ITI ইন্ডাস্ট্রিয়াল ট্রেনিং ইনস্টিটিউট তো বহুত দেখিছো ল'ৰা ছোৱালী পঢ়িবলৈ বহুত টান পায় লিখিব পঢ়াশুনা কৰিবলৈ বহুত কষ্ট পায় হেতি প্ৰ্যাকটিক্যাল ওয়ার্কস কৰি খুব ভাল পায় তো তেনেকুৱা ষ্টুডেন্টৰ কাৰণে ডেফিনেটলি ITI ইনস্টিটিউটস বহুত আছে আমাৰ অসমত কিন্তু আমি এটোৱে চাব লাগিব যে হিবিলাক গভৰ্নমেন্টৰ পৰা পাৰমিশন পোৱা হয় কি নহয় ITI সাৰ্টিফিকেট কোৰ্স 6 মান্থৰ পৰা 2 ইয়াৰ্ছৰ লৈকে থাকে তো অটোমোবাইলত থাকে ইলেক্ট্ৰিচিয়ানত থাকে প্লাম্বিঙত থাকে বহুত থাকে তো এইবিলাকৰ বেনিফিট এটো হল যে আমাৰ ইয়াত যিমান অয়েল সেক্টৰ আছে তাত ইজিলি জব পাই যায় টেকনিক্যাল জবসবোৰ ইজিলি পোৱা যায় ITI কৰি কিনে আৰু তাত এন্ট্ৰেন্স লেভেলটো ইমান কষ্ট নহয় যে ইমানখিনি পঢ়ি কিনে এক্সাম দিব লাগিব ইমানখিনি 10 আৱাৰ্ছ 12 আৱাৰ্ছৰ প্ৰিপাৰেচন নালাগে কেলে কি হেতি প্ৰ্যাকটিক্যাল নলেজ টেষ্ট কৰে আৰু ITI যিখিনি দৰকাৰী হে তাৰ কামৰ কাৰণে সেইখিনি বস্তুই দিয়া হয় সো ITI is also one of the best option next আৰু এটা অপশন আছে ক্লাছ 10 ৰ পিছত প্লাষ্টিক টেকনলজি আমাৰ ইয়াত এটা ইনস্টিটিউট আছে আমবাৰীত CPET বুলি কয় তাৰ দুটা কোৰ্স আছে স্পেশালি ফৰ ক্লাছ 10 অফ ডিপ্লোমা ইন প্লাষ্টিক টেকনলজি ডিপ্লোমা ইন মোল্ডিং টেকনলজি সামথিং তো এইবিলাক কোৰ্সেস কৰি কিনেও সেই ক্লাছ 10 ৰ ষ্টুডেন্টটো আগবাঢ়ি যাব পাৰে এনেকুৱা নহয় যে মোৰ পাৰ্চেন্টেজ কম আহিলে মই এতিয়া আগ নাবাৰো মই মোৰ খতম মই এক বছৰ ৰখিম তাৰ পিছত বেটাৰমেন্ট দিম সো আই থিংক ইট ইজ নট দ্য বেষ্ট অপশন ইফ ইউ নো দ্যাট হোৱাট এভাৰ ইউ হেভ গট দ্যাট ইউ ডিজাৰ্ভ তো এটা বছৰ ৰখি কিনে ফায়দা নাই মই নিজকে টাইম দিব লাগিব বাট ইন এ প্ৰপাৰ ৱে মই কোনবা এটা কোৰ্সত সোমাই গলো দেন আই ক্যান গিভ টাইম ফৰ মাইসেলফ
I will get a degree also, and at the same time মই নিজকে ইম্প্ৰুভ কৰিবলৈ টাইমো পাই গ'লো সো নিজকে ৰখি থাকি বোলে এটা বছৰ ৰখি গ'লো ইয়া দুটা বছৰ ৰখি গ'লো তো সেইখিনি কৰিব নালাগে সো দোজ হু আৰ গেটিং মই এনেকৈ নকওঁ যে যাৰ কম পাৰ্চেণ্টেজ সিয়ে এইখিনি কৰিব লাগে যাৰ বেছি পাৰ্চেণ্টেজ ইও কৰিব পাৰে সো জাষ্ট এন এক্সাম্পল এতিয়া ক্লাছ 10 পিছত তেনেকৈ একো ক্ৰাইটেৰিয়া নাথাকে যে ইমান পাৰ্চেণ্টেজ হ'লেহে তাত যাব পাৰিব তো সেই বস্তুটো তাৰ ক্ৰাইটেৰিয়াটো অলপ কম থাকে ক্লাছ 10 পিছত সো ডেফিনেটলি ডিপ্ল'মা কোৰ্চেছ ITI কোৰ্চেছ ইয়া প্লাষ্টিক টেকন'লজি কোৰ্চেছ আৰু বহুত আছে কিছুমান মেডিকেল কোৰ্চেছো আছে আফটাৰ 10 সেইখিনি এপ্লাই কৰিব পাৰে তো মোৰ ফালৰ পৰা এইখিনি বস্তু যিখিনি ইজিলি এভেইলেবল আমাৰ অসমত আছে ষ্টুডেণ্টে গৈ এপ্লাই কৰিব পাৰে টাইম ৱেষ্ট নহ'ব সো দিছ আৰ দ্য বেষ্ট অপশ্যনছ ইন মাই পইণ্ট অফ ভিউ ধন্যবাদ জনাইছোঁ আন এটা ব্ৰেকৰ সময় ব্ৰেকৰ পাছত পুনৰ আমি ঘূৰি আহিম ধন্যবাদ কাৰণ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে USTM জ্ঞান প্ৰবাহ মই মিষ্টাৰ দেৱজিৎ শ্বাহ আপোনাৰ ওচৰত যাব বিচাৰিম would you like to add some more to his answers Mr. Jainul Abidin Mr. Abidin was just mentioning about how to take it forward when we have a lower percentage okay in our examinations whether it is 10th or 12th now eta bostu moi mon korisu kisuman student ase who were all along wanting to study science but because they did not get a good percentage and hence would not get science in their desired college they changed their stream to arts or commerce just to be in that college or I personally feel is that may not be though it is absolutely the student's own perspective and prerogative but I personally feel that should not be the approach we should take because if I really want to do something which I really love doing most then in that case if I want to take science even if I am getting science in any other college okay I will not say any better or a lower college I will say any other college I think that is an option one should go for and you can always have an examination where you did not really score much but life doesn't end with that and you can actually bounce back in the next 11th and 12th of science which you do and if you really have interest you can make it up because once you realize that yes these were my gaps and I need to correct those gaps and I think you can bounce back and again pursue your dream which you originally thought and you thought that would not be fulfilled because your percentage was low that's number one. Number two is today the industry is moving towards the direction of certifications today skill more than certification skill because those days are slowly going to be over okay if I am a graduate I will get a job what skill do I have apart from my graduation or my post graduation what skill do I have what value add can I do to this organization where I am going to join I am mainly talking about private corporate jobs and all that apart from the government jobs okay so I think skilling parallelly there are so many online courses which are available today on the internet and various organizations are offering such courses certification courses this could be on big data which Dr. Roy was mentioning this could be on analytics this could be on design thinking there are so many different courses depending on the interest and the area which the student wants to pursue these certifications and the skill acquiring the skills are very very important because that is the thing which is going to make or break the job market whether I will get the job or not will depend on what skill I have or I don't have any skill or I am just a graduate or a postgraduate so things are going to be a little different going forward I guess ধন্যবাদ জনাইছোঁ মই ডক্টৰ সঞ্চিত ৰয় আপোনাৰ ওচৰত আমি যাব বিচাৰিম আমি কথা পাতিলোঁ 10+2 আফটাৰ 10+2 এতিয়া মই যদি আপোনাক প্ৰশ্ন কৰোঁ আফটাৰ গ্ৰেজুৱেশ্যন এজন ষ্টুডেণ্ট কোনটো জীৱিকা মানে চুজ কৰিব কোনটো প্ৰফেশ্যন চুজ কৰিব সেই সংক্ৰান্তত আপুনি কি ক'ব So after 10+2 মই ক'লো তাৰপিছত যদি আফটাৰ গ্ৰেজুৱেশ্যন মই যদি চাওঁতো মই সদায় পিয়'ৰ চায়েন্সেছক মই সদায় এটা ভেলিউ দিওঁ কাৰণ পিয়'ৰ চায়েন্সেছ ইট নেভাৰ ডাইজ চ' আমি জানো চ' পিয়'ৰ চায়েন্সেছত মাষ্টাৰ্ছ কৰিব পাৰে মাষ্টাৰ ডিগ্ৰী পিছত যদি মানে ষ্টুডেণ্টে ভাবে তাহাঁতে BEd কৰিব পাৰে ফাৰ্ডাৰ যদি তাহাঁতে টিচিং কেৰিয়াৰ লয় কাৰণ BEd ইজ মানে এইটো এলিজিবিলিটি ক্ৰাইটেৰিয়া হয় আজিকালি স্কুলৰ টিচিং জব Tell us something about some trending career after graduation
trending career is apart from this like masters and all. so a trending career ajikali trending career hol data sciences so data sciences or etur scope bahut mane every heri ami some industries ase ba বেলেগ হেৰিটো মানে বহুত স্কোপ দেখা গৈছে ডেটা সায়েন্সেস ডেটা সায়েন্সেসত মানুহে মাস্টাৰ্স ডিগ্ৰী কৰিব পাৰে আৰু পোষ্ট গ্ৰেজুৱেট সাৰ্টিফিকেট ডিপ্লোমাও কৰিব পাৰে আৰু এতিয়া এই পেণ্ডেমিকৰ সময়ত আমি দেখিছো যে আমি আজিকালি আমি জনা হৈছো বহুত ইনফৰমেশন যেটো আমি পেণ্ডেমিকে আমাক হয়তো শিকাইছে আমি এতিয়া অনলাইনো এইবোৰ কোৰ্স ষ্টুডেন্টছে মানে ল'ব পাৰে কিছুমান ভাল ইনষ্টিটিউটস প্ৰিমিয়াৰ ইনষ্টিটিউট মানে অফ নেশ্যনেল ৰেপিউট আৰু ইণ্টাৰনেশ্যনেল হেৰিত তাহাঁতেও অফাৰ কৰে আৰু আছে মেচিন লাৰ্নিং মই ক'লো অলৰেডি মই হেৰিটো কৈছিলোঁ ডিপ্ল'মা কোৰ্চেছ চ' মাষ্টাৰ্ছ ডিগ্ৰীও কৰিব পাৰে মেচিন লাৰ্নিঙত তাৰপিছত আছে আৰু ট্ৰেণ্ডিং যদি কেৰিয়াৰ চাব যাওঁ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স চ' এইবোৰ আজিকালি নতুনকৈ চ' দিছ কামছ আণ্ডাৰ দেট trending career as you have mentioned aru computer applications oru demand ako mane ami majote hoyto olopman manhu heri mane general bhabe loisile kintu now it is again elevating ha tar episode aru ase MBA so MBA can also be related to MBA in data sciences again or MBA in IT or MBA in agribusiness so agriculture government is has come up with many schemes so he bilako eta trending career hisabe ami kobo paru ধন্যবাদ আছে মই পুনৰ যাব বিচাৰিম জয়নুল আবুদ্দিন আপোনাৰ ওচৰলৈ I'll just add before you go okay sure So what Dr. Roy was mentioning, if any student is further wanting to have further, understanding about what all other careers, because in this limited time, maybe it's not possible to say all the kind of things. Now we have our Vision 50 Academy. Okay, someone can visit that website, and there they can speak to our mentors. We have our mentors who can thoroughly guide and counsel the student is to which stream they can take and what kind of mentoring is available and where they can go for that. Okay. I would like to request the students to go to our Vision 50 Academy website and seek the mentors help. Thank you so much. Mr. Jainul Abuddin, apnar pora janibo bicharim to let us know about the difference between the board entrance examination and entrance examination preparation I'm talking about. Yes, when a student basically we acquire a traditional education system. So normally you have to pass class 10, class 12, then we go for the entrance exams. Now there are various kinds of entrance exams. And the point here is that আমি এইটো চাব লাগিব যে ক্লাছ 10 মই পঢ়িলোঁ ঠিক আছে মই 10ত যেতিয়া এক্সাম দিলোঁ বৰ্ডৰ এক্সাম তো অবভিয়াছলি মই যিটো ক্লাছ 6, 7, 8 তাৰ যিখিনি কনচেপ্টছ আছে সেইখিনি লগা হ'ল মোৰ ক্লাছ 10ত ইয়া 9ত লগা হ'ল আৰু সেইখিনি বস্তু মই এক্সামত এপিয়াৰ কৰোঁ তো হ'ব পাৰে চিলেবাছটো ক্লাছ 10ৰ হয় কিন্তু তাৰ কনচেপ্টছ ক্লাছ 6, 5, 4, 3 সব কনচেপ্ট এইখিনিত আছে এক্সামত তো যেতিয়া মই বৰ্ডৰ কাৰণে প্ৰিপাৰেশ্যন কৰোঁ ভেৰি চিম্পল আগতে এতিয়াও আছে এই মিথটো ইয়া আপুনি ক'ব পাৰে যে এটা ধাৰণা চবৰে হৈ গৈছে যে 8 hours 10 hours 11 hours 12 hours পঢ়িব লাগে তো ডিপেণ্ড কৰে ষ্টুডেণ্ট টু ষ্টুডেণ্ট ইট ভেৰিজ বৰ্ড এক্সামত বহুতে প্ৰিপাৰেশ্যন কৰে বাট মোৰ ছাজেশ্যন এইটো হ'ল যে বৰ্ড এক্সামৰ কাৰণে যেতিয়া মই প্ৰিপাৰেশ্যন কৰি থাকোঁ তো ডেফিনেটলি মই খালি সেই বৰ্ড এক্সামৰ কাৰণে প্ৰিপাৰেশ্যনটো কৰিব নালাগে যিখিনি মই কনচেপ্ট শিকিছোঁ যিখিনি মই এক্সাম্পলছ কৰিছোঁ যিখিনি মই প্ৰেক্টিছ কৰিছোঁ ইট শ্বুড গ' এলং উইথ মি টিল I get my goal. মই আকৌ এবাৰ আপোনাৰ ৰখাম পাব এটা ব্ৰেকৰ সময় আছে কাৰণে আলফিত এটা সময় বাণিজ্য বিৰতি আপোনালোকে চাই আছে USTM জ্ঞান প্ৰবাহ মই পুনৰ মিষ্টাৰ জয়নুল আবুদ্দিন আপোনাৰ ওচৰত যাব বিচাৰিম আমি পাতি আছিলোঁ ডিফাৰেঞ্চ বিটুইন বৰ্ড এক্সাম আৰু এণ্ট্ৰেঞ্চ এক্সামৰ চ' মই কৈ আছিলোঁ যে আমি যেতিয়া বৰ্ড এক্সাম দিওঁ তো অবভিয়াছলি কনচেপ্টছখিনি অকল ক্লাছ 10 বুলি নহয় ইয়া অকল 12 ইয়া 11 বুলি নহয় আগৰ কনচেপ্টছখিনিও লাগে ছেইম আমি যদি কনচেপ্ট ক্লিয়াৰ কৰি লওঁ বৰ্ডতে হওক ইয়া ক্লাছ 12তে হওক আমি যদি কনচেপ্ট ক্লিয়াৰ কৰি লওঁ তেতিয়া আমাৰ যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে ইজি হৈ যায় এতিয়া সব কম্পিটিটিভ এক্সামৰ বেলেগ বেলেগ পেটাৰ্ণ আছে এতিয়া যদি মই সাপোজ JEE মই এক্সাম্পল লওঁ
তো ইয়াত কি হ'ব যিখিনি মই কনসেপ্ট শিকি আছো তাৰ এপ্লিকেশন ওৰিয়েন্টেড কোৱেশ্চনছ হ'ব তো মই ম্যাথমেটিক্সৰ কনসেপ্ট শিকিলো তো মই সেই এক্সাম্পল কোৱেশ্চনটো সলভ কৰিব পাৰিব লাগিব এনেকুৱা নহয় যে মই থিয়ৰম এটা লিখি দিলো ইয়া মই প্ৰুফ এটা লিখি দিলো হেনেকুৱা নহয় সেই কোৱেশ্চনটো সলভ কৰিব পাৰিব লাগিব আৰু সেই কোৱেশ্চনটো সলভ কৰিবলৈ কাৰণে ডেফিনেটলি মোক প্ৰেক্টিছ কৰিবই লাগিব এনেকুৱা নহয় যে মই আজি মই কনসেপ্ট শিকি ললো আৰু কালি মই আনসাৰ কৰা ষ্টাৰ্ট কৰি দিলো কনসেপ্ট শিকাটো এটা obviously concept is very much compulsory but in addition to that related to that concept we have to practice problems যদি আমি problems practice নকৰো definitely competitive exam ত গৈ কিনে excel কৰিব নোৱাৰি so আপনি যোনটো কৈছে difference এটো হ'ব যে যেতিয়া মই competitive exam ৰ কাৰণে টাৰ্গেট কৰিম তে definitely I will go for more problems but এটা কথা আহিলে আকৌ যদি মই problems ৰ কাৰণে যাওঁ মোৰ concept clear হ'ব লাগিব যদি concept clear নহয় মই problems কেনে কৰিম তো যদি মোৰ concept clear নাই definitely I will take more time তেতিয়া মই 10 ঘণ্টা 12 ঘণ্টা যিমান ঘণ্টা কৰিলেও মোৰ কমি যাব সো দ্য বেষ্ট ৱে ইজ দ্যাট যেতিয়া মই নিজৰ নৰ্মাল এডুকেশ্যন কৰি আছো ক্লাছ 10 ত আছো ইয়া 11 ত আছো 12 ত আছো যেতিয়া ইনফ্যাক্ট আই হ্যাভ টু ষ্টাৰ্ট ফ্ৰম 8 9 এনেকুৱা নহয় যে আজিকালি কম্পিটিশ্যন বহুত বেছি এতিয়া মই সিম্পল এক্সাম্পল এটা যদি কওঁ অক্সফৰ্ড ইউনিভাৰ্চিটি আৰু IIT which is tougher ক'ত আমি বেছি টাফ হ'ব সিট পাবলৈ কাৰণে ডেফিনেটলি ইন IITs it will be much tougher because population বহুত বেছি আমাৰ এতিয়া IIT কিমান thousands applications যায় এটা বছৰত আৰু সিলেকশন কেটা হয় 300 या 400 so similarly তো হেই লেভেলৰ এক্সপাৰ্টিজ পাবলৈ কাৰণে ডেফিনেটলি প্ৰেক্টিছ কৰিবই লাগিব আৰু মই এটো এনেকৈ নকওঁ যে কোনবাই 3 ঘণ্টা পঢ়িলে হৈ যাব কোনবা 6 ঘণ্টা কোনবা 8 ঘণ্টা বিকজ everybody have their own intelligence হেতৰ নিজৰ IQ level আছে সবৰে IQ level same নহয় এনেকুৱা হ'ব নালাগে যে ওইটো 2 ঘণ্টা পঢ়ি মান পাইছে মই ইমান পঢ়িনে পোৱা নাই মেবি somewhere I am lacking তো হেখিনি কাম কৰিব লাগিব নিজে সো বোৰ্ডে হওক ইয়া যিকোনো এক্সাম হওক প্ৰথম কনসেপ্টটো ক্লিয়াৰ কৰিবই লাগিব কনসেপ্ট ক্লিয়াৰ কৰাৰ পিছত মই কনসেপ্ট ৰিলেটেড যিমান এপ্লিকেশন আছে প্ৰবলেমছ আছে হেখিনি সৰ্ট আউট কৰিব লাগিব হেখিনি সলভ কৰিব লাগিব আৰু কম্পিটিটিভ এক্সামৰ কাৰণে স্পেশালি আই হ্যাভ টু ফোকাস অন প্ৰবলেমছ সো আই মাষ্ট এবল টু এপ্লাই মাই কনসেপ্ট ইমিডিয়েটলি আৰু কম্পিটিটিভ এক্সামৰ এটা বস্তু আহি গ'ল টাইম মেনেজমেন্ট যদি টাইম মেনেজমেন্ট নকৰে ডেফিনেটলি হি ক্যানট স্কোৰ মোৰ আৰু কম্পিটিটিভ এক্সামত আৰু এটা বস্তু আহি যায় নেগেটিভ মাৰ্কিং বোর্ড এক্সামত আপনার নেগেটিভ মার্কিং না থাকে 3 ঘন্টা টাইম থাকে আপনার কোয়েশ্চনস আপনি জানে প্যাটার্ন এটু ইমানখিনি টাইম মই ইনভেস্ট কৰিব পাৰো বাট when it comes to competitive exam আমি টাইম ওয়েস্ট কৰিব নোৱাৰো আমি কোয়েশ্চনটো লৈ ভাবি থাকিব নোৱাৰো ইয়াৰ আনসাৰটো কি হ'ব এটু নোৱাৰো নেক্সটত যাব লাগিব নেক্সটটো কৰিলো নেক্সটটো যাব লাগিব যেতিয়া টাইম বাছি গল দেন আই হ্যাভ টু কাম ব্যাক টু দ্য কোয়েশ্চন which I have not attempted so board competitive exam you have to be very precise with your time এনেকুৱা হ'ব নালাগে যে মোৰ কনফিউজন আছে মই আনসাৰ কৰি গলো এটু কনফিউজন সব কনফিউজনতে আনসাৰ কৰি গলো এনেকুৱা হ'ব নালাগে টাইম তো কম বাট within that limited time I have to give the precise answer so that is the main difference between competitive exam and board exam in competitive exam time constraint time is one of the most important factor যোনটো আমি সদায় ধ্যানত ৰাখিবই লাগিব আৰু যেতিয়া board exam preparation কৰো definitely concepts are most important in competitive also it is important but we have to apply in the problems so এইখিনি ডিফারেন্স তো এতিয়া কোনবাই 8 ঘন্টাও পঢ়িব পাৰে কোনবাই 6 ঘন্টাও পঢ়িব পাৰে যদি মই স্কুলত ভালকে পঢ়িছো ডেফিনেটলি মোৰ এতিয়া কম্পিটিটিভ এক্সামত মোৰ টাইম কম লাগিব ধন্যবাদ জনাইছো মই ডক্টৰ চানচিটাৰ আপোনাৰ ওচৰত যাব বিচাৰিম আপুনি যিখিনি ট্ৰেন্ডিং কেৰিয়াৰ কথা আমি পাতিছিলো গভৰ্ণমেণ্টৰ ফালৰ পৰা কিছুমান অফাৰ ছাত্ৰ ছাত্ৰীসকলক কৰে আপুনি এই বিষয়ে কি ক'ব গভৰ্ণমেণ্টৰ ফালৰ পৰা কিছুমান অনলাইন কোৰ্सेছ এতিয়া এভেইলেবল আমি যেনেকৈ ষ্টুডেণ্টছ BScৰ পিছৰ কথা কৈ আছোঁ এতিয়া BSc কৰি থাকোঁতেও ষ্টুডেণ্টে স্বয়ং পৰ্টেলত গৈ পিনে চাব পাৰে তাহাঁতে এডিশ্যনেল কিছুমান কোৰ্চেছ কৰিব পাৰে সেইবিলাক মানে দিছ কোৰ্চেছ আৰ লাইক more leading towards I mean skill development kind of যদি কোনোবা বিচাৰে ল্যাঙ্গুৱেজেছ ল'ব পাৰে তেওঁ হয়তো সাপোজ ফিজিক্সে কৰি আছে BSc in physics কিন্তু তেওঁলোকে লগত হেবোৰ কোৰ্সেছ ল'ব পাৰে আৰু মানে নিজৰ চয়েস থাকে তাত আৰু ইন্টাৰ্নশালাও বহুত কোৰ্সেছ অফাৰ কৰে short duration course আৰু এই short durationৰ কাৰণে সাৰ্টিফিকেট দিয়া হয় তাতে যেনেবা ওয়েব ডিজাইনিং আছে এটো ট্ৰেন্ডিং হয় আৰু মানে বহুত ল্যাঙ্গুৱেজেছ আছে কম্পিউটাৰ ল্যাঙ্গুৱেজেছ পাইথন হক ম্যাটল্যাব হক এইবিলাক ধৰক ইউজুৱেল কোৰ্সেছৰ সময়ত আমাৰ BScৰ পিছত বা MSc কৰোতে বা BSc কৰি থাকোতে ষ্টুডেণ্টে এইবোৰ কোৰ্সেছ নলব পাৰে বাট এডিশনালি তাহাঁতে এইবিলাক পৰ্টেলত গৈ পিনে তাহাঁতে নিজৰ যদি ইন্টাৰেষ্ট আছে বা প্ৰেজেন্টলি কি নিড আছে হেনকাকে এইবোৰ
short courses কৰিব পাৰে. This will enhance their CV. ধন্যবাদ জনাইছোঁ। আন এটা ব্ৰেকৰ সময়, ব্ৰেকৰ পাছত পুনৰ আমি আলোচনাৰ মাজলৈ ঘূৰি আহিম। খণ্ডবিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে USTM জ্ঞান প্ৰবাহ। মই পুনৰ অতিথিসকলৰ ওচৰলৈ ঘূৰি আহিব বিচাৰিছোঁ। মিষ্টাৰ জৈনুল আবুদ্দিন, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আমাৰ হাতত সময় কম, জানিব বিচাৰিছোঁ কম্পিউটাৰ ছায়েন্সৰ ওপৰত কিছুমান কেৰিয়াৰ আছে, খুব ভাল অপশ্যনছ আছে, অলপ দৰ্শকসকলক, ছাত্ৰ ছাত্ৰীসকলক বা অভিভাৱকসকলক বুজাই দিব নেকি? জাষ্ট মেমৰ লগত বস্তুখিনি মই অলপ এড কৰি দিম, যিহেতু টাইম কম আৰু যিহেতু মই কম্পিউটাৰ ছায়েন্সৰ ষ্টুডেণ্ট, চ' মই ক'ব লাগে এইখিনি বস্তু। তো বেচিকলি পিয়'ৰ যদি কম্পিউটাৰ ছায়েন্স হয়, তো তিনিটা তাৰ অপশ্যনছ থাকে জব কৰিবলৈ। এটা হ'ল ডেভেলপমেণ্ট, এটা হ'ল ছফ্টৱেৰ ইঞ্জিনিয়াৰিং আৰু এটা হ'ল নেটৱৰ্ক এডমিনিষ্ট্ৰেশ্যন। এই তিনিটা বস্তু যদি কৰিব যায়, এটা বস্তু হ'ল কি এতিয়া মই চব বস্তু যদি পঢ়ি লওঁ, ডেফিনেটলি মোৰ একো ক'তো কামত নাহিব। নেটৱৰ্কিঙৰ কাৰণে বেলেগ বস্তু, তাক নেটৱৰ্কিং কিছুমান কোৰ্চ আছে, সেইখিনি কৰা দৰকাৰী, যেনেকৈ Cisco, one of the biggest company in networks. So Cisco certified courses kisman thake. Cisco certified network associate, Cisco certified network programmer, network administrator, বহুতখিনি courses থাকে। তেনেকৈ Microsoftেও কিছুমান courses কৰায়। এইবোৰ আমি কওঁ vendor courses. Basically যিমান companies আছে, যেনেকৈ IBM হৈ গ'ল, Oracle হৈ গ'ল, এই ডাঙৰ ডাঙৰ companiesত এনেকুৱা certificatesখিনি বিচাৰে। তো এইটো মই কৈছোঁ যিখিনি আমাৰ কম্পিউটাৰ ছায়েন্সৰ ষ্টুডেণ্টছৰ কাৰণে। এণ্ড কম্পিউটাৰ ছায়েন্সৰ ফিল্ডটো এনেকুৱা যি কোনোবা বেচিক ছায়েন্স কৰি আহিও কম্পিউটাৰ ছায়েন্সত সি কাম কৰিব পাৰে। যেনেকৈ মেমে এতিয়া ক'লে যিখিনি কোৰ্চৰ কথা, পাইথন কৰি ল'লে, ইয়া সি জাভা পঢ়ি ল'লে, ইয়া ধৰি লওক আপোনাৰ যিকোনো প্ৰগ্ৰামিং লেংগুৱেজেছ পঢ়িলে, সেইটো বেছ কৰি কিনে সি ধুনীয়াকৈ চাকৰি পাব পাৰে। যিমান চাকৰি আছে মেক্সিমাম হ'ল ডেভেলপমেণ্ট, ছফ্টৱেৰ ডেভেলপমেণ্ট, ৱেব ডেভেলপমেণ্ট, এইবিলাকত ইজিলি চাকৰি পাই যায়। তো মোৰ কথা এইটো হ'ল যে ছাপ'জ মই যদি কম্পিউটাৰ ছায়েন্সৰ ফিল্ডত আছোঁ, ইয়া অকল কম্পিউটাৰ ছায়েন্স বুলি নহয়, যিকোনো ইঞ্জিনিয়াৰিং ফিল্ডত যদি মই আছোঁ, মোৰ ওচৰত 4 years আছে, সেই 4 yearsত মই চেষ্টা কৰিব লাগে যিমান পাৰোঁ মই চাৰ্টিফিকেশ্যন গেইন কৰিবলৈ কাৰণে। এই চাৰ্টিফিকেশ্যনখিনি SWIMৰ পৰাও ল'ব পাৰে, ইয়াতো ভেণ্ডৰ চাৰ্টিফিকেট ল'ব পাৰে। কিছুমান এজেঞ্চিজ আছে যিকেইটা কম্পিউটাৰ ছায়েন্সত যিখিনি মই ক'লোঁ, যেনেকৈ মাইক্ৰ'ছফ্ট, ছান মাইক্ৰ'ছিষ্টেম, ইয়া গুগল, সিহঁতি কোৰ্চ কিছুমান দিয়ে। সেইখিনি যদি আমি ক্লিয়াৰ কৰিব পাৰোঁ, ডেফিনেটলি জবত বহুত হেল্প হয়। তেনেকুৱা বেলেগ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টছৰো নিজৰ IEEE কিছুমান কোৰ্চ হ'ব পাৰে, ইয়া ইনষ্টিটিউট অফ চিভিল ইঞ্জিনিয়াৰিংছৰ কিছুমান কোৰ্চ হ'ব পাৰে, শ্বৰ্ট টাৰ্ম কোৰ্চ, ডেফিনেটলি এইবোৰ এড অন কৰিব ৰেজিউমত। চ' বেচিকলি মই এনেকুৱা হ'ব নালাগে যে মই এটা প্ৰফেচনেল কোৰ্চ লৈ ল'লোঁ। ছাপ'জ মই IITত এডমিশ্যন পাই গ'লোঁ, IITত এডমিশ্যন পোৱা মানেতো মোৰ ছাকচেছফুল হৈ যোৱা নাই। মেবি এনেকুৱাও হয়তো IITৰ পৰা বহুত ড্ৰপ আউটছ ওলাই যায়। তো কনষ্টেণ্ট প্ৰিপেৰেশ্যনটো লাগিবই। এনেকুৱা নহয় যে মই এটা এণ্ট্ৰেঞ্চ পাছ হৈ গ'লোঁ মানে মই চব পাই গ'লোঁ। তো ডেফিনেটলি টু ৰিচ মাই গ'ল আই হেভ টু ৱৰ্ক ভেৰি হাৰ্ড। তো উইদিন দেট ৱৰ্ক আমি এই চাৰ্টিফিকেশ্যন হওক, ইয়া এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ হওক, গেইন কৰিবই লাগে। ধন্যবাদ জনাইছোঁ। সময় খুব কম। মই মিষ্টাৰ দেৱাশিষ সাহা আপোনাৰ ওচৰত যাব বিচাৰিম। হোৱাট উড ইউ লাইক টু ছাজেষ্ট টু দ্য ষ্টুডেণ্টছ ফ্ৰম USTM? My only suggestion to the students is, like I said before, think thoroughly, gather information, ask your parents, discuss with them, counsel with them, and your friends of parents who have immense experience in their careers about the positives and the negative sides of whatever you want to do, and try and choose specific non-conventional, non-traditional programs. Not a simple BSc or a BA. In BSc, BA also there are similar different other programs like Dr. Roy was mentioning about pharmacology, physiotherapy. There is a BA in administration and governance. We have got medical laboratory techniques, graduation in medical laboratory techniques. We are coming up with new programs, specific non-traditional programs which are very, very job oriented programs in USTM every year, and they are becoming very successful also. I would definitely urge more and more talented students to come into administrative services and opt for civil services examinations, whether it is central or state. And our BA administration and governance courses can definitely help them join that. Apart from that, USTM has got a lovely campus, lovely facilities, and these are all there for benefiting the students.
ধন্যবাদ জনাইছোঁ আপোনাক উই একচুৱেলি উই ৰানিং আউট অফ টাইম ধন্যবাদ জনাইছোঁ আপোনালোকৰ বহুমূলীয়া উপদেশে যাতে ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰে হয় প্ৰিয় দৰ্শক আমাৰ কেৰিয়াৰ এক্সপাৰ্টসকলে যিখিনি উপদেশ আপোনালোকক দিলে ছাত্ৰ ছাত্ৰীসকলক জনাইছোঁ বা অভিভাৱকসকলক জনাইছোঁ সেই উপদেশসমূহে যাতে আপোনালোকক উপকৃত কৰে এই কামনাৰে আজিলৈ আহিছোঁ অহা দেওবাৰে পুনৰ 12টা বজাত নতুন এটা বিষয় লৈ আমি আকৌ উপস্থিত হ'ম ষ্টুডিঅ'ত এতিয়া এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ